নমস্কাৰ। 25 মাৰ্চ 1971, এই তাৰিখটো অসমৰ বাবে ইমান গুৰুত্বপূৰ্ণ কিয়? অসম চুক্তি তথা NRCটো এইটোৱেই হৈছে মূল তাৰিখ। 25 মাৰ্চৰ সলনি 26 মাৰ্চ বা 31 ডিচেম্বৰ বা 1 জানুৱাৰী 1971ৰ তাৰিখকেইটা কিয় গ্ৰহণ কৰা নহ'ল? অসম তথা ভাৰতৰ এজন সজাগ নাগৰিক হিচাপে আপোনালোকে এই তাৰিখটোৰ ইতিহাসৰ বিষয়ে জনাটো অতি দৰকাৰী, কিয়নো অসম চুক্তি লগতে বৰ্তমানৰ কা লগতে NRCৰ লগতো ইয়াৰ ভালেমানখিনি সম্বন্ধ আছে। তেন্তে আহক আজি 25 মাৰ্চ 1971 তাৰিখটোৰ অসমৰ লগত কি সম্বন্ধ আছে সেই বিষয়ে আলোচনা কৰোঁ। পঁচিছ মাৰ্চ 1971, এই তাৰিখটোৰ ইতিহাসৰ বিষয়ে জনাৰ আগতে আপোনালোকে ভাৰত আৰু পাকিস্তানৰ কিছু ইতিহাস জানি ল'ব লাগিব। 1947 চনত ভাৰত আৰু পাকিস্তান স্বাধীন হ'ল। সেই সময়ৰ পাকিস্তান দুটা ভাগত বিভক্ত আছিল, এফালে পূব পাকিস্তান আৰু আনফালে পশ্চিম পাকিস্তান, আৰু সেই পূব পাকিস্তানেই হৈছে বৰ্তমানৰ বাংলাদেশ। 1947 চনৰ স্বাধীনতাৰ পিছত 1948 চনত পাকিস্তানৰ নিৰ্মাতা মহম্মদ আলী জিন্নাই 1948 চনত উৰ্দু ভাষাটোক পাকিস্তানৰ ৰাষ্ট্ৰীয় ভাষা হিচাপে ঘোষণা কৰিবলৈ আলোচনা আৰম্ভ কৰিলে, আৰু ইয়াৰ পৰাই আচল সংঘাত আৰম্ভ হ'ল। পশ্চিম পাকিস্তানৰ লোকসকলে ইয়াক লৈ কোনো আপত্তি নকৰিলে, কিন্তু পূব পাকিস্তানৰ লোকসকলে মানে বৰ্তমানৰ বাংলাদেশৰ লোকসকলে ইয়াক লৈ ব্যাপক আপত্তি দৰ্শালে, কিয়নো তেওঁলোকৰ মূল ভাষা আছিল বাংলা। তেওঁলোকে সৰুৰ পৰাই বাংলা কৈছিল আৰু তেওঁলোকে বাংলাকেই নিজৰ ভাষা হিচাপে ৰখাটো বিচাৰিছিল। তেওঁলোকে কোনো পধ্যেই উৰ্দু শিকিব বিচৰা নাছিল, আৰু ইয়াক লৈ পূব পাকিস্তানত তেতিয়াৰ পৰা ব্যাপক আন্দোলন আৰম্ভ হ'ল। আৰু এনেদৰে পূব পাকিস্তানত বাংলা ভাষা ৰক্ষাৰ বাবে এটাৰ পিছত আনটো সৰু ডাঙৰ আন্দোলন চলি থাকিল। তাৰপিছত 1970 চনত সেই সময়ৰ পাকিস্তানৰ সেনাপ্ৰধান ইয়াহিয়া খানে সমগ্ৰ পাকিস্তানত নিৰ্বাচন অনুষ্ঠিত কৰিবলৈ ল'লে। স্বাধীনতাৰ পিছৰে পৰা পাকিস্তানত নিৰ্বাচন অনুষ্ঠিত হোৱাই নাছিল। ক'বলৈ গ'লে 1954 চনত আৰু 1962 চনত নিৰ্বাচন অনুষ্ঠিত হৈছিল, কিন্তু সেইকেইটা সীমিত পৰ্যায়ৰ নিৰ্বাচনহে আছিল। পোনপ্ৰথমবাৰৰ বাবে সমগ্ৰ পাকিস্তানত নিৰ্বাচন অনুষ্ঠিত কৰিবলৈ লোৱাত ৰাজনৈতিক দলবিলাকৰ ব্যাপক প্ৰস্তুতি চলিল। নিৰ্বাচনৰ সময়ত পশ্চিম পাকিস্তানত আটাইতকৈ জনপ্ৰিয় নেতাজনৰ নাম আছিল জুলফিকাৰ আলী ভুট্টো, আৰু তেখেতৰ ৰাজনৈতিক দলটোৰ নাম আছিল PPP মানে পাকিস্তান পিপলছ পাৰ্টি। আৰু আনফালে পূব পাকিস্তানত আটাইতকৈ জনপ্ৰিয় নেতাজন আছিল শ্বেখ মুজিবুৰ ৰহমান, আৰু তেখেতৰ ৰাজনৈতিক দলটো আছিল আৱামী লীগ। নিৰ্বাচন মুঠ 300খন লোকসভা আসনৰ বাবে অনুষ্ঠিত কৰা হৈছিল, আৰু তাৰ ভিতৰত 162খন আসন পূব পাকিস্তানত আছিল আৰু 138খন আসন পশ্চিম পাকিস্তানত আছিল। নিৰ্বাচনৰ সময়ত জুলফিকাৰ আলী ভুট্টোই পাকিস্তানবাসীক ৰুটি, কাপোৰ আৰু ঘৰ দিয়াৰ প্ৰতিশ্ৰুতি দিছিল, আৰু আনফালে শ্বেখ মুজিবুৰ ৰহমানে পূব পাকিস্তানবাসীসকলক বাংলা ভাষাক গুৰুত্ব দিবলৈ কৈছিল আৰু বাংলা ভাষাক প্ৰতিষ্ঠা কৰাৰ প্ৰতিশ্ৰুতি দিছিল। আৰু নিৰ্বাচনৰ ফলাফলৰ দিনা এইটো দেখা গ'ল যে পূব পাকিস্তানৰ প্ৰায় 99% ছিট মানে 162খনৰ ভিতৰত প্ৰায় 160খন ছিটেই শ্বেখ মুজিবুৰ ৰহমান বা আৱামী লীগে জয় কৰিবলৈ সক্ষম হ'ল, আৰু আনফালে PPP মানে জুলফিকাৰ আলী ভুট্টোৰ ৰাজনৈতিক দলটোৱে কেৱল 81খন আসনহে লাভ কৰিলে। যিহেতু চৰকাৰ গঠন কৰিবলৈ 300খন আসনৰ ভিতৰত মাত্ৰ 151খন আসনহে লাগিছিল, সেইফালৰ পৰা আৱামী লীগে 160খন আসন লাভ কৰি সম্পূৰ্ণ সংখ্যাগৰিষ্ঠতা লাভ কৰিছিল, আৰু ইয়াকে লৈ পশ্চিম পাকিস্তানত ব্যাপক হোৱা দোৱা লাগিছিল, কিয়নো স্বাধীনতাৰ পিছৰে পৰা সকলো ধৰণৰ উচ্চপদস্থ পদ বা উচ্চ বিষয়া পশ্চিম পাকিস্তানৰেই আছিল। পোনপ্ৰথমবাৰৰ বাবে 23 বছৰৰ পিছত পূব পাকিস্তানৰ কোনো লোকে চৰকাৰ গঠন কৰিবলৈ আগবাঢ়িছিল। পশ্চিম পাকিস্তানৰ লোকসকলে আৰু উচ্চ বিষয়াসকলে কোনো ফালৰ পৰাই পূব পাকিস্তানৰ লোকে চৰকাৰ গঠন কৰাটো বিচৰা নাছিল, কিয়নো তেওঁলোকে বাংলা ভাষাটোক ঘৃণা কৰিছিল আৰু বাংলা ভাষা কোৱা পূব পাকিস্তানবাসীসকলকো ভাল চকুৰে চোৱা নাছিল। তেওঁলোকে পূব পাকিস্তানবাসীসকলৰ বিৰুদ্ধে বিভিন্ন ধৰণৰ বেয়া শব্দ ব্যৱহাৰ কৰিছিল। সেয়েহে 1971ৰ জানুৱাৰীত সেনাপ্ৰধান ইয়াহিয়া খান আৰু জুলফিকাৰ আলী ভুট্টো পূব পাকিস্তানলৈ গ'ল, আৰু তেওঁলোকে শ্বেখ মুজিবুৰ ৰহমানক বাৰে বাৰে বুজাবলৈ চেষ্টা কৰিলে আৰু বিভিন্ন ধৰণৰ চুক্তি কৰিবলৈ চেষ্টা কৰিলে, কিন্তু শ্বেখ মুজিবুৰ ৰহমানে কোনো চুক্তিয়েই মানিবলৈ অমান্তি কৰিলে। তেওঁ ক'লে যে যেতিয়ালৈকে পূব পাকিস্তানৰ লোকসকলক বা আৱামী লীগক চৰকাৰ গঠন কৰিবলৈ দিয়া নহয় তেতিয়ালৈকে আমি কোনো চৰ্তই মানি নলওঁ। অৱশেষত শ্বেখ মুজিবুৰ ৰহমানক কোনো ফালৰ পৰাই মান্তি কৰাব নোৱাৰি সেনাপ্ৰধান ইয়াহিয়া খানে সমগ্ৰ পাকিস্তানত এইবুলি ঘোষণা কৰাই দিলে যে
পাকিস্তানৰ নতুন প্ৰধানমন্ত্ৰী হ'ব জুলফিকাৰ আলী ভুট্টো। আৰু এই কথাষাৰ বিয়পি পৰাৰ লগে লগে পূব পাকিস্তানত শ্বেখ মুজিবুৰ ৰেহমানে ব্যাপক আন্দোলন গঢ়ি তুলিলে। তেখেতে 7 মাৰ্চ 1971ৰ দিনা স্বাধীন বাংলাদেশৰ দাবী উত্থাপন কৰিলে। আন্দোলনে ব্যাপক ৰূপ ধাৰণ কৰাত 25 মাৰ্চ 1971ৰ দিনা সেনাপ্ৰধান য়াহায়া খানে পূব পাকিস্তানত অপাৰেশ্যন চাৰ্চলাইট আৰম্ভ কৰে। ভালদৰে ধ্যান দিব, 25 মাৰ্চ 1971ৰ তাৰিখটোৰ কথা কৈ আছোঁ। এই অপাৰেশ্যন চাৰ্চলাইটৰ উদ্দেশ্য আছিল বাংলা ভাষাৰ আন্দোলন সম্পূৰ্ণৰূপে দমন কৰা আৰু বাংলাদেশত যি লাহে লাহে স্বাধীনতাৰ দাবী উঠিছিল তাকো সম্পূৰ্ণৰূপে মষিমূৰ কৰা। 25 মাৰ্চ দিনটোৰ পৰা পাকিস্তানৰ সেনাই পূব পাকিস্তানত ব্যাপক অত্যাচাৰ আৰম্ভ কৰিলে। লাখ লাখ লোকক হত্যা কৰা হ'ল। কোৱা হয় যে 3-30 লাখ লোকক এই অপাৰেশ্যন চাৰ্চলাইটৰ দ্বাৰা হত্যা কৰা হ'ল। আৰু এই 25 মাৰ্চ দিনটোৰ পৰা প্ৰায় এবছৰলৈকে পাকিস্তান সেনাৰ অত্যাচাৰ সহিব নোৱাৰি পূব পাকিস্তানৰ বা বৰ্তমানৰ বাংলাদেশৰ প্ৰায় 1 কোটি মানুহ ভাৰতলৈ পলায়ন কৰি আহিল। আৰু যিহেতু ভাৰতত প্ৰৱেশ কৰাৰ মাত্ৰ 2টা ৰাস্তা আছে, এফালে পশ্চিমবংগ আৰু আনফালে আমাৰ অসম, সেয়েহে কোৱা হয় যে প্ৰায় 1 কোটিতকৈও অধিক লোক আমাৰ অসম তথা পশ্চিমবংগত প্ৰৱেশ কৰিছিল। আৰু সেয়েহে আমাৰ অসম তথা অসম চুক্তি আৰু NRCৰ বাবে 25 মাৰ্চ 1971ৰ তাৰিখটো ইমান গুৰুত্বপূৰ্ণ। আৰু এয়াই আছিল 25 মাৰ্চ 1971ৰ জয়াল ইতিহাস। যদিহে ভিডিঅ'টো ভাল পালে তেন্তে লাইক কৰিব, আৰু যদিহে বেয়া পালে তেন্তে ডিছলাইক কৰি ইয়াৰ কাৰণটো কমেণ্ট ছেকশ্যনত জনাব, কিয়নো আপোনালোকৰ ফিডবেক আমাৰ বাবে বহুত বহুত ইম্পৰ্টেণ্ট। ধন্যবাদ। জয় আই অসম, জয় হিন্দ।